Hi friends, আপোনালোক সকলোকে মোৰ চেনেল সুমিছ ব্লগৰ অন্য এটি ব্লগলে পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো সকলো ভালে আছে, কুখলে আছে আৰু ময়ো ভালে আছো। আজি মই আপোনালোকৰ ওচৰলৈ এটা স্কিন কেয়াৰ ভিডিঅ' লৈ আহিছো। তেতিয়া হলে বলক মইনো আজি কেনেকে স্কিন কেয়াৰ কৰো আপোনালোকক দেখুৱাও। তেতিয়া হলে বলক ভিডিঅ'টি আৰম্ভ কৰো। আৰু মই স্কিন কেয়াৰ কৰিবলে এয়া লৈছো এটা মিডিয়াম সাইজৰ আলু। আৰু আপোনালোকে বহুতেই জানে আলুত ভিটামিন সি প্ৰচুৰ পৰিমাণে আৰু বিউ থাকে, গতিকে ভিটামিন সি আমাৰ স্কিনখন হেলদি কৰি ৰখাত সহায় কৰে আৰু লগতে আমাৰ যিবিলাক স্কিনত ডাৰ্ক। আৰু এতিয়া মই আলুটো এই পিহনাখনত পিহি ল'ম। এই আলুখিনি মই ধুনীয়াকৈ এখন পিহনাত পিহি ল'লো আৰু ইয়াতে দিছো এচামুচ কেঁচা গাখীৰ আৰু এইখিনি ভালকৈ মিক্স কৰি লৈ ল'ম। ৰ'দত আমাৰ স্কিনবিলাক পুৰি দিয়ে, ছানবাৰ্ণ হয়, তো আমি পাৰিলে সপ্তাহত দুদিনকে আমি যিহেতু যিবিলাকে ৱৰ্কিং মানে কি বাহিৰত কাম কৰে বা বাহিৰত গাড়ী স্কুটি স্কুটি চলাই থাকে বা তেনেকৈ ধৰক বাহিৰত ডেইলি যাব লাগে তেওঁলোকে কাৰণে স্কিন কেয়াৰটো খুবেই প্ৰয়োজনীয়। আৰু আলুৱে এণ্টি এজিঙৰ ট্ৰিটমেণ্ট কৰে, মানে কি স্কিনখন বহুত বেছি হেলদি আহে। ডিঙিটো অলপমান ডিঙিটো লগাই দিছোঁ আৰু যদি আপোনালোকৰ শালমন ওলাইছে শালমনতো আলুৰ মানে কি পেষ্ট বনাই লগাই থ'ব। শালমন অতিখন সহজতে ভাল হ'ব। এতিয়া মই আলুৰ এইখিনি ধুনীয়াকৈ আঁতি ল'ম লৈ আৰু এইখিনি আমি টনাৰৰ নিচিনাকৈ নেচাৰেল টনাৰৰ নিচিনাকৈ লগাব পাৰোঁ। আৰু এইখিনি মই হাততো লগাই দিম। এতিয়া এয়া আৰু গোটেইখিনি যি 10-15 মিনিট ৰাখিব। আৰু এনেকৈ আমাৰ ফেচটো মানে মুখখন আপোনালোকে মানে কি মাছাজ কৰিব, কাৰণ মাছাজ কৰাৰ ফলত আমাৰ যিবিলাক ব্লাড থাকে সেইবিলাক ব্লাড চাৰ্কুলেশ্যন হোৱাত মাছাজে বহুত বেছি সহায় কৰে। আৰু ব্লাড চাৰ্কুলেশ্যন হ'লে আমাৰ মানে কি মাছাজ কৰিলে আমাৰ স্কিনটোৰ গ্ল' বেছি হয়, উজ্জ্বলতা বাঢ়ে। তেতিয়াহ'লে আজিৰ মোৰ এই স্কিন কেয়াৰ ভিডিঅ'টো আপোনালোকে কেনে পালে নিশ্চয় জনাব। আৰু যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে আপোনালোকে নিশ্চয় লগাই চাব, নিশ্চয় ভাল ফল পাব। আৰু যদি আজিৰ মোৰ ভিডিঅ'টি চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ মোৰ ভিডিঅ'টি লাইক কৰিব, মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টি শ্বেয়াৰ কৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। তেতিয়াহ'লে আজিলৈ বাই বাই।